অসম পালেহি অক্সিজেন কঢ়িয়াই অনা ট্ৰেইন। পোনপ্ৰথমবাৰৰ বাবে অসমত ৰেলেৰে কঢ়িয়াই অনা হৈছে অক্সিজেন। জামছেদপুৰৰ পৰা ৰেলেৰে অসমলৈ অনা হৈছে অক্সিজেন। অসমৰ কোভিডসৃষ্ট পৰিস্থিতিত ৰোগীসকলৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে ভাৰত চৰকাৰৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আজি 80 মেট্ৰিক টন অক্সিজেন যোগান ধৰে ভাৰত চৰকাৰে। অসমৰ বাবে ৰাখি উত্তৰ পূৰ্বাঞ্চলৰ বাকী ৰাজ্যলৈ বাছি যোৱা অক্সিজেন যোগান দিয়া হ'ব বুলিও কয়। অক্সিজেন লৈ আমিনগাঁৱত উপস্থিত বিশেষ ৰেল। প্ৰতি সপ্তাহত এনেদৰে ৰেলেৰে অসমলৈ অনা হ'ব অক্সিজেন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰেলমন্ত্ৰী পীয়ুষ গোৱেলক ধন্যবাদ জ্ঞাপন কৰিছে। প্ৰথমবাৰৰ বাবে ভাৰত চৰকাৰে অক্সিজেন ট্ৰেইনৰ জৰিয়তে 80 মেট্ৰিক টন অক্সিজেন 4টা টেংকাৰত উপলব্ধ কৰি আমাৰ অসমলৈ পঠিয়াইছে জামছেদপুৰৰ পৰা, য'ত টাটা ইণ্ডাষ্ট্ৰি আছে তাৰ পৰা আমালৈকে পঠিয়াইছে। ইণ্ডিয়ান ৰেলৱে এই টেংকাৰ আমালৈকে পঠাইছে আৰু বৰ্তমানৰ পৰা সপ্তাহত দুবাৰ কৰি এই অক্সিজেন ট্ৰেইন আমালৈকে আহিব। অৰ্থাৎ অতিৰিক্তভাৱে সপ্তাহত আমি 160 মেট্ৰিক টন অক্সিজেন আমি পাওঁ। এই অক্সিজেনেৰে অসমে অসমৰ চিকিৎসালয়বিলাকত অক্সিজেন দিয়াৰ উপৰিও উত্তৰ পূৰ্বৰ বাকী ৰাজ্যসমূহলৈও অক্সিজেন আমি যোগান ধৰিম। ত্ৰিপুৰা, মেঘালয়, অৰুণাচল, মণিপুৰ, নাগালেণ্ড, মিজোৰাম এই ষ্টেটসমূহকো আমি ইয়াৰ পৰা সহায় কৰিম। অসমৰ চাহিদাখিনি পূৰণ কৰাৰ পিছত অতিৰিক্ত অক্সিজেন আমিতো ৰাখি থ'ব নোৱাৰোঁ, এইটো উৰি যাব। গতিকে এইখিনি আমি উত্তৰ পূৰ্বৰ ৰাজ্যসমূহৰ লগতো শ্বেয়াৰ কৰি ল'ম। আমাৰ ষ্ট'ৰেজ সকলো মেডিকেল কলেজতে আমাৰ ষ্ট'ৰেজ আছে আৰু আমাৰ নিজৰ ষ্ট'ৰেজো আছে। প্ৰিমিয়াৰ ক্ৰায়জেনিকৰো ষ্ট'ৰেজ আছে। আমি প্ৰায় 800 লিটাৰ অক্সিজেন আমি ধৰি ৰাখিব পৰা আমাৰ ষ্ট'ৰেজ আছে। সহযোগী সম্পাদক অমৃত কুমাৰ শৰ্মাৰ প্ৰতিবেদন, পূৰ্বাঞ্চল টাইম, এনি।